পেঙেৰি টকৌপথাৰত বিশ্ব নাৰী দিৱসত 20টা চিলাই মেচিন প্ৰদান কৰিলে ভাৰতীয় সেনাই। ভাৰতীয় সেনাবাহিনীৰ 18 গাৰোৱাল ৰাইফল ডিগবয় বেটেলিয়নে পেঙেৰি সেনা ছাউনীৰ সহযোগত পেঙেৰি 1 নং টকৌপথাৰ গাঁৱত মহিলাসকলৰ সুবিধাৰ্থে 20টা চিলাই মেচিন যোগান ধৰে। তদুপৰি মহিলাসকলক চিলাই শিকাবলৈ অভিজ্ঞতা সম্পন্ন প্ৰশিক্ষক নিয়োগ কৰা হ'ব বুলিও সদৰি কৰিছে। 1 নং টকৌপথাৰ নৱজ্যোতি যুৱক সংঘৰ প্ৰেক্ষাগৃহত চিলাই কেন্দ্ৰ ফিতা কাটি মুকলি কৰে 73 মাউণ্টেন ব্ৰিগেডৰ কামাণ্ডাৰ অভিনেশ চাম্বাইলে। তেখেতক সহযোগ কৰে 18 গাৰোৱাল কৰ্ণেল কেএছ এছ'চিয়েট এইচ জন আৰু পেঙেৰিস্থিত সেনা ছাউনীৰ মুৰব্বী বিষয়া ভাস্কৰ বৰাই। বিভিন্ন ক্ৰীড়া ক্ষেত্ৰত সোণৰ পদক লাভ কৰা 4গৰাকী যুৱতীক সম্বৰ্ধনাও জনোৱা হয়। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। যিহেতু আজি আমাৰ ইয়াত বহুতো শুভ ক্ষণ ক'ব লাগিব। ভাৰতীয় সেনাৰ দ্বাৰা আমাৰ ইয়াত ৰেড চিল কাটিং চেণ্টাৰ এটা তেওঁলোকে স্থাপন কৰি দিছে, যাৰ দ্বাৰা আমি আত্মনিৰ্ভৰ হৈ আমি গাঁওখনৰ লগতে নিজৰো ডেভেলপ কৰি যাব সক্ষম হ'ম। আৰু ভাৰতীয় সেনালৈ অশেষ ধন্যবাদ দিব মানে বাৰে বাৰে মন গৈছে, কিয়নো তেওঁলোকে বহুত ভাতৃ ভগ্নীৰ এটা সম্বন্ধটো তেওঁলোকে বজাই ৰাখিছে। ইমানেই ক'ব বিচাৰিছোঁ। ভাৰতীয় সেনাসকলক আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে তেওঁলোকে আমাৰ আজি নাৰী দিৱসৰ দিনাখন আমাক এটা বহুত ডাঙৰ এচিভমেণ্ট, এটা যিটো আমি আত্মনিৰ্ভৰ হৈ স্বাৱলম্বী হোৱাৰ এটা বাট আমাক দেখুৱাই গৈছে। তেওঁলোকে আমাৰ ৰেড চিল কাটিং চেণ্টাৰ যিটো আমি কাপোৰ বনাওঁ বা চিলাওঁ এইবিলাকৰ স্থাপনা কৰি দি গৈছে। আমাৰ ব্ৰিগেডিয়াৰ চাহাব চাম্বিয়াৰ চাহাবক অশেষ ধন্যবাদ। ইমান ওচৰৰ গাঁৱত তেওঁ ইমান ডাঙৰ এটা পদবী মানুহ ইয়াত আহি আমাৰ লগত যিটো মিলা প্ৰীতিলে ইয়াত আহি কিনে আমাৰ সহায় কৰিলে, সেইটো কাৰণে আমি তেওঁক অশেষ ধন্যবাদ দিব বিচাৰিছোঁ। আৰু ভাৰতীয় সেনাসকলকো অশেষ ধন্যবাদ দিব বিচাৰিছোঁ, যিহেতু আগন্তুক দিনত আমাক ভাতৃ ভগ্নীৰ যিটো সম্বন্ধ তেওঁলোকে বজাই ৰাখিছে, আগন্তুক দিনতো তেওঁলোকে বজাই ৰাখিব বুলি আশা কৰিছোঁ। আৰু টকৌপথাৰ মহিলা সমিতিৰ সহযোগত আৰু যুৱ সংঘৰ উদ্যোগত সহযোগত আৰু আপোনাৰ পেঙেৰি নাচগুৰুৰ সহযোগত সুন্দৰ এক আয়োজন হৈছিলে। টকৌপথাৰত চিলাই মেচিনৰ চেণ্টাৰ এখন উদ্ঘাটন কৰা হয়। আৰু এই চিলাই মেচিনৰ উদ্ঘাটনৰ উদ্দেশ্য লক্ষ্য হৈছে কি মহিলা দিৱস উপলক্ষে মহিলাসকলৰ সবলীকৰণ আৰু এখোজ দুখোজকৈ আগবাঢ়ি যাবৰ কাৰণে যি ভাৰতীয় সেনাই আগবাঢ়িছে, আমি ভাৰতীয় সেনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আশা কৰিছোঁ এই চেণ্টাৰৰ যোগেদি সকলো উপকৃত হৈ যেন পেঙেৰিবাসীৰ ৰাইজ, টকৌপথাৰবাসীৰ ৰাইজ আৰু ব্ৰহ্মঞ্চবাসীৰ ৰাইজ। আমি আমাৰ চাহ জনগোষ্ঠীৰ ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি ভাৰতীয় সেনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।